মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি কেমিষ্ট্ৰিৰ প্ৰেক্টিকেলৰ ভাইভাৰ বিষয়ে মই তোমালোকক পঢ়াই আছিলোঁ আৰু 1 নম্বৰ 2 নম্বৰ খণ্ডকেইটা তোমালোকে চাবা আজি আমি 3 নম্বৰ খণ্ডটো আমি আৰম্ভ কৰিম ইয়াতে বহুত ভাল ভাল কুৱেশ্যন কেইটামান আছে এতিয়া তোমালোকে মনত ৰাখিবা which indicator is used in the titration between KMnO4 and oxalic acid মানে KMnO4 আৰু oxalic acidৰ যেতিয়া আমি ট্ৰাইটেশ্যনটো কৰিম তেতিয়া আমি এক্সট্ৰাকৈ কিবা ইন্ডিকেটৰ ব্যৱহাৰ কৰিম নেকি আমি নকৰো কিয় নকৰো কাৰণ KMnO4 এটা সেলফ ইন্ডিকেটৰ হয় এটোৱে নিজে ইন্ডিকেটৰ হিচাপত ইয়াতে এই ট্ৰাইটেশ্যনটোত কাম কৰে এক্সট্ৰা ইন্ডিকেটৰ দিয়াৰ কোনো প্ৰয়োজনীয়তা নাই তোমালোকক এক্সটাৰ্নালি কিন্তু এনেকুৱা প্ৰশ্নবিলাক সোধে জেনেৰেলি তো মনত ৰাখিবা তাৰ পিছত এতিয়া নেক্সট খুদিব যে আমাৰ যে KMnO4 আছে এই KMnO4ৰ কিয় KMnO4ৰ গাঢ় গোলপীয়া ৰং থাকে যদিও তাৰ কোনো অযুগ্ম ইলেক্ট্ৰন নাই মই এনসাৰটো লিখি দিলো কিন্তু তোমালোকক পৰীক্ষাত এক্সটাৰ্নালে তোমালোকক বুজাই খুদিব কিয় এনেকুৱা হয় চাৰ্জ ট্ৰান্সফাৰ ফেনোমেনন বুলি লিখিবা কিন্তু বুজিও ল'ব লাগিব তোমাক বুজাইও দিব মানে তোমাক খুদিবও পাৰে কেনেকৈ হ'ব বস্তুটো তো এতিয়া মনত ৰাখিবা KMnO4ত মেংগানিজৰ জাৰণ সংখ্যা কিমান +7 ঠিক আছে তাৰমানে মেংগানিজৰ ওপৰত কিমান থাকিব +7 তোমালোকৰ থাকিব অক্সিডেশন নাম্বাৰ ঠিক আছে এতিয়া তুমি যদি ইয়াৰে ইলেক্ট্ৰনীয় বিন্যাস লিখা তেতিয়ালে ডি অৰবিটেলত এটাও ইলেক্ট্ৰন নাপাবা যদি ডি ইলেক্ট্ৰনত এটাও ইলেক্ট্ৰন যদি নাই তেতিয়ালে ডি সংক্ৰমণ হ'ব জানো যদি ডি সংক্ৰমণ নহয় তেতিয়ালে আমি জানো বস্তুটো কালাৰলেস হ'ব লাগে নিয়ম মতে KMnO4ৰ কোনো ধৰণৰ কালাৰ থাকিব নালাগে কাৰণ য'ত ডি সংক্ৰমণ নহয় তাৰ সেই বস্তুটোৰ কালাৰলেস হ'ব লাগে ঠিক আছে কিন্তু আমি জানো KMnO4ৰটো পুৰা ইন্টেন্স পিংক কালাৰ থাকে তাৰ কালাৰটো পুৰা ডিপ হয় সো কালাৰ থাকে তাৰ মানে KMnO4ৰ ধুনিয়া কালাৰ থাকে কিন্তু এটা আমাৰ প্ৰশ্নটো হ'ল যে ডি সংক্ৰমণ নহয় যদি কালাৰ কেনেকৈ হ'ল কালাৰটো হ'ব নালাগিছিল কালাৰলেস হ'ব লাগিছিল তেতিয়া তোমালোকে লিখিব লাগিব চাৰ্জ ট্ৰান্সফাৰ এইটো তাৰ মানে ডি সংক্ৰমণৰ কাৰণে কালাৰটো নাহে এইটো চাৰ্জ ট্ৰান্সফাৰ ফেনোমেননৰ কাৰণে কালাৰটো আহে ইয়াত কি ঘটনা ঘটে অক্সিজেনে কি কৰে ইলেক্ট্ৰন ট্ৰান্সফাৰ কৰে কাৰলৈ যে ডি অৰবিটেলৰ খালি ডি অৰবিটেলৰ মেংগানিজত থকা খালি ডি অৰবিটেললৈ ইলেক্ট্ৰন ট্ৰান্সফাৰ কৰে মানে চাৰ্জ ট্ৰান্সফাৰ কৰে তো সেইকাৰণে চাৰ্জ ট্ৰান্সফাৰ ফেনোমেনন ক'ৰ পৰা ক'লৈ হয় মই সেইটো শিকাই দিলোঁ ইয়াতে ডি সংক্ৰমণৰ কাৰণে কালাৰটো নাহে চাৰ্জ ট্ৰান্সফাৰৰ কাৰণে কালাৰটো আহে সো সেইটো তোমালোকে মনত ৰাখিবা এইটো এক্সটাৰ্নালে কিন্তু সোধে তোমালোকক কুৱেশ্যনটো তাৰপিছত নেক্সট তোমালোকে চোৱা হোৱাট ইজ দ্য ফৰ্মুলা এন ইউনিট অফ মোলাৰিটি কাৰণ যেহেতু আমাৰ ট্ৰাইটেশ্যনত মোলাৰিটি জড়িত হৈ আছে মোলাৰিটি ট্ৰাইটেশ্যনটোত মোলাৰিটিৰ কনচেপ্টটো জড়িত হৈ আছে সেইকাৰণে মোলাৰিটি কি আখৰেৰে বুজোৱা হয় মোলাৰিটি মানে কি নাম্বাৰ অফ মোলছ অফ সলিড ডিভাইডেড বাই ভলিউম অফ সলিউশ্যন ইন লিটাৰ মানে দ্ৰব্যৰ মোল ডিভাইডেড বাই লিটাৰ এককক দ্ৰৱৰ আয়তন এইটো ফৰ্মুলা সুধি তোমালোকক লিখিব দিব এক্সটাৰ্নালে লিখিব দিব পাৰে বা মোলাৰিটি কাক বুলি সুধিলে এইখিনি কথা কৈ দিবা আৰু ইয়াৰ ইউনিটটো সুধিব পাৰে মোল পাৰ লিটাৰ সেইটো তোমালোকে মনত ৰাখিবা তাৰপিছত নেক্সট কুৱেশ্যনটো তোমালোকে চোৱা হোৱাট ইজ এণ্ড পইণ্ট মানে অন্তিম বিন্দু কি এতিয়া অন্তিম বিন্দু কি মানে যে ট্ৰাইটেশ্যনটো কমপ্লিশ্যন হোৱাটোকে আমি কি বুলি কওঁ অন্তিম বিন্দু বুলি কওঁ অন্তিম বিন্দুত তোমালোকৰ কি হ'ব মানে এণ্ড পইণ্ট অফ এ ট্ৰাইটেশ্যন ইজ দ্য পইণ্ট এট হুইচ দ্য ইণ্ডিকেটৰ চেঞ্জেছ কালাৰ অন্তিম বিন্দুত ইণ্ডিকেটৰৰ কালাৰ কি হৈছে চেঞ্জ হৈ যায় যাৰ ফলত আমি গম পাওঁ যে ট্ৰাইটেশ্যনটো কি হৈছে ইণ্ডিকেটিং ডেট দ্য ট্ৰাইটেশ্যন ইজ কমপ্লিট তাৰমানে ট্ৰাইটেশ্যনটো কমপ্লিট ইণ্ডিকেটৰৰ কালাৰ চেঞ্জ হৈ আমাক কি ইণ্ডিকেট কৰে ট্ৰাইটেশ্যনটো কমপ্লিট হোৱাৰ কথাটো আমাক কয় হৈ গ'ল তাৰমানে যিটো বিন্দুত ইণ্ডিকেটৰৰ তোমালোকৰ কালাৰটো চেঞ্জ হৈ যায় তেতিয়া আমি গম পাম যে ট্ৰাইটেশ্যনটো কমপ্লিট হৈছে তো এইটো অন্তিম বিন্দু তোমালোকে ইয়াত লিখি দিছোঁ মই ঠিক আছে তাৰপিছত নেক্সট তোমালোকে চোৱা হোৱাট ইজ দ্য ফৰ্মুলা ইউজড ইন দ্য ট্ৰাইটেশ্যন বিটুইন KMnO4 এণ্ড অক্সালিক এচিড আৰু KMnO4ৰ মাজত আমি এটা ফৰ্মুলা ইউজ কৰোঁ M1V1/2 = M2V2/5 এইটো তোমালোকে সূত্ৰ মনত ৰাখিবা M1